নমস্কার। সংগীত প্রতিযোগিতাত সফলতা লাভ করা তেলপানী কোঁৱৰ গাঁৱৰ প্ৰাৰ্থ প্ৰতিমে লাভ করিলে বঁটা। সংগীত প্ৰতিযোগিতাত সফলতা লাভ করা নাজিৰা তেলপানী কোঁৱৰ গাঁৱৰ প্ৰাৰ্থ প্ৰতিমে লাভ করিলে বঁটা। সংগীত প্ৰতিযোগিতাত তেলপানী কোঁৱৰ গাঁৱৰ প্ৰাৰ্থ প্ৰতিম ৰাজকোঁৱৰৰ সফলতাই এতিয়া অঞ্চলবাসীৰ লগতে পৰিয়ালক উৎফুল্লিত কৰি তুলিছে। সাংস্কৃতিক মহাসভা অসম শিৱসাগৰ জিলাৰ সমিতিৰ উদ্যোগত সপ্তদশ কেন্দ্ৰীয় শিল্পী দিৱস উপলক্ষে সদৌ অসম ভিত্তিক চলন্ত ট্ৰফি আৰু প্ৰাইজমণি প্ৰতিযোগিতাৰ সংগীত প্ৰতিযোগিতাত নাজিৰাৰ তেলপানী কোঁৱৰ গাঁৱৰ প্ৰাৰ্থ প্ৰতিম ৰাজকোঁৱৰে অংশগ্ৰহণ কৰি সফলতা লাভ কৰিবলৈ সক্ষম হৈছে। গৌৰীসাগৰৰ পৰা ছাদ্দাম আলীৰ ৰিপৰ্ট, দি পাব্লিক নিউজ। শিৱসাগৰত অনুষ্ঠিত হোৱা সপ্তদশ কেন্দ্ৰীয় শিল্পী দিৱসৰ অনুষ্ঠানত মই বঁটাটি পাবলৈ সক্ষম হৈছোঁ আৰু ভৱিষ্যতেও মই যেন এই সংগীত জগতখনত তেনেদৰে আগবাঢ়ি যাব পাৰোঁ তাৰ বাবে ৰাইজৰ আশীৰ্বাদ কামনা কৰিছোঁ। ধন্যবাদ।